আমাৰ এই অঞ্চলৰ 26টা প্ৰাথমিক লগ লাগি এটি বিহত অনুষ্ঠানৰ জন্ম দিয়া হৈছিল যাৰ নাম শ্ৰীমন্ত শংকৰ জ্যোতি কেন্দ্ৰীয় সমাজ লক্ষীবাৰী। আজি এই অনুষ্ঠানটোৱে জন্ম লাভ কৰা 44 বছৰ হৈছে। এই 44 বছৰৰ পৰাই বিভিন্ন প্ৰাথমিকত এই 26টা প্ৰাথমিক লগ লাগি গুৰুজনাৰ জন্মজয়ন্তীভাগ উদযাপন কৰি অহা হৈছে। এইবাৰো এই প্ৰাথমিকত লক্ষীজুৰি প্ৰাথমিকত মহাপুৰুষজনাৰ 575 সংখ্যক জন্মজয়ন্তীভাগ উদযাপন কৰিবলৈ লোৱা হৈছে দুদিনীয়া কাৰ্যসূচীৰে। যোৱাকালি আছিলে ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰতিযোগিতা আৰু ৰাতিলৈ আছিলে জিলাভিত্তিক দিহানাম প্ৰতিযোগিতা য'ত 30টা দলে অংশগ্ৰহণ কৰিছিলে। আৰু আজি পুৱা প্ৰসংগৰ পৰা আৰম্ভ কৰি এটা নাম প্ৰসংগ হৈছে আৰু এক বৰ্ণিল শোভাযাত্ৰা ইতিমধ্যে ওলাই গৈছে, আপোনালোকে দেখিছেই। আমাৰ আটাইতকৈ ভাল লগা কথাটো হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি বৰ অসমৰ ভেটি গঢ়িছিল জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে, আজি আমাৰ এই বৰ্ণিল শোভাযাত্ৰাত সেই মহাপুৰুষজনাৰ সেই সপোন কিছু যেন বাস্তৱত পৰিণত হৈছে তেনেকুৱা যেন আমাৰ অনুভৱ হৈছে। কাৰণ আজি এই বৰ্ণিল শোভাযাত্ৰাত বিভিন্ন জাতি জনগোষ্ঠী য'ত আছে নেপালী, বড়ো, ঠেঙাল কছাৰী, সোণোৱাল কছাৰী, তাৰপাছতে আমাৰ আদিবাসী ভাই ভনীসকল, মুছলমানসকল, কেৱল হিন্দু বৈষ্ণৱেই নহয় বিভিন্ন জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আজি এই শোভাযাত্ৰাত সকলোৱে অংশগ্ৰহণ কৰিছে। আৰু আমি উদ্যোক্তা হিচাপে আমিও অতি আনন্দিত হৈছোঁ আমাৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে যে মহাপুৰুষজনাক সন্মান জনাই আজি এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে। আৰু আজি ৰাতিলৈ আমাৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা এখন মহাপুৰুষীয়া ভাওনা অভিনয় কৰা হ'ব। নাটখনৰ নাম হৈছে বৰাহৰ পৃথিৱী উদ্ধাৰ। এই আপোনালোকৰ লক্ষীবাৰীৰ কথা প্ৰেৰণ কৰিব, আচলতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক কেৱল গুৰু বুলিয়ে ক'ব পৰা নাযায়। তেখেত এজন দাৰ্শনিক আছিলে, তেখেত এজন বৈজ্ঞানিক আছিলে আৰু এজন ভাল চিন্তাশীল ব্যক্তি আছিলে। তেখেতে সেই সময়তে যিখিনি চিন্তা চৰ্চা কৰিছিলে আজিৰ বৰ্তমান প্ৰজন্মই সিমানখিনি চিন্তা কৰিব পৰা শক্তি নাই। গতিকে তেখেতৰ যিখিনি চিন্তা চৰ্চা সেইখিনি যদি আজি প্ৰজন্মই সেই আঁকোৱালি লয় তেন্তেহ'লে অসমীয়াৰ ভৱিষ্যত বহুত ওপৰলৈ গুচি যাব। আৰু সেইখিনি যদি পৌৰাণিক কথা বুলি ভাবি তাক অৱমাননা কৰে তেন্তেহ'লে অসমীয়াৰ ভৱিষ্যত কোন দিশে যাব তাক সকলোৱে নিশ্চয় বুজি পাইছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।